As you can see, আজি আসো আমি আকো এসএন কোনত আৰু এসএন কোনত এটা ঘটনাত গম পালে সে এক্সজস্ট ডাল এক্সজস্টৰ জন্য ভিডিও বনাইছিল ডিলিট হ'ল বুলি তো আজি তাহেৰ কাৰণে ওলাই আইছো নট শিওর কৰিম না নকৰো কি বুলি কয় যে এক্সজস্টৰ জন্য হৰুকে ৰেজনটা আছে হেতু আমি ডিলিট কৰা নাছিল চেক কৰিব লাগে কিমান সাউণ্ড দিয়ে নি সো আজি ভাবিছো ৰেজনটা উঠাই দিও বুলি তো এতিয়া গৈ চাওঁ কি হয় আৰু চাগে স্পয়লাৰডাল উঠামি না আৰু স্পয়লাৰডাল উঠাব আছে মানে স্পয়লাৰডাল স্প্লিটাৰ এটা বহুত কাম আছে মানে স্পয়লাৰডাল মেইন কথা ছেকেণ্ড কামটো হ'ল যে স্পয়লাৰডাল অলপ লাগি যাব নেকি স্পয়লাৰডাল অলপ ৰেষ্ট কৰিব লাগিব মানে কেলৈ ৰেষ্ট কৰিব লাগিব ইয়াৰ মানে অলপ চাপৰ চাপৰ লাগিছে বোলে তো অলপ ৰেষ্ট কৰিব লাগিব স্পয়লাৰডাল চ' সেইটো কাৰণে ওলাই আহিছোঁ দেন স্পয়লাৰডালত চাগে অলপ ডিকেলছ ইউজ কৰিম নেকি অলপ এনেকুৱা আৰু স্পীডাৰডাল আচলতে যোনটো স্পীডাৰ লাগি আছে সেইটো ডিকেল বনাম চ' চাই লওক কি হয় কি নহয় প্ৰথমতে এতিয়া যাওঁ আমি খলিয়ামাইৰ যোনটো গেছ আছে মানে ইয়াৰ চিনাকি গেছ তালৈ যাম এক্সজষ্টটো মানে ৰেজনটাটো কিমান ডিলিট কৰিব পাৰোঁ নে চাই লওঁগৈ হপছ নাজানো এতিয়া 930 হৈছে তো দিনটো লাগিব চাগে মোৰ মতে গৈ চাওঁ এতিয়া নতুন গেছ ট্ৰাই কৰিছোঁ নতুন গেছ খলিয়া মাৰি বুলি ভাবিছিলোঁ নহয় আকৌ দেই এই নালিয়া তোলো ড্ৰেইনৰ চাইডত সোমাব লাগে এইফালে অ'কে চ' এতিয়া আমি ইয়ালৈ আহিলোঁ তো ইঞ্জিনত ঠাণ্ডা বগান দিছে নট শ্বিয়'ৰ চাউণ্ড কিমান দিব কাৰণ আমি বিকিটা হ'লোঁ বিকিটা মানে ইনশ্বৰ্ট ৰেড কালাৰ আছে ডিব্ৰুগড় পৰা যোনজন আছে ৰেড কালাৰ যোনখন ফাৰ্ষ্ট মডিফাইড কাৰ আছিলে ডিব্ৰুগড়ৰ যোনখনে আমি ইনস্পায়াৰ হ'লোঁ মানে প্ৰথম প্ৰথম চ' সি দাদাৰো সুধিলোঁ হেৰি বুলি কৈছে এতিয়া এইটো কি বুলি কয় যে যোনডাল আমাৰ তলত টেংকীৰ ওচৰত অলপ পাইপডাল বেণ্ড হৈ আছে সেইটো বি ষ্ট্ৰেট কৰিবলৈ তেতিয়াহে আমি মানে একচুৱেল তাৰ নিচিনা তাৰ গাড়ীখন নিচিনা চাউণ্ড পাম মানে তো নট শ্বিয়'ৰ কি হয় কি নহয় খালী আমি এতিয়া যোনটো কাম আহিছোঁ ৰেজনটাটো যে যোনটো মাউণ্টিংটো সেইটো উলিয়াব বিচাৰিছোঁ সেইটো উলিয়াই লওঁ তাৰপিছত গম পাম চাউণ্ড কিমান আহে বাট কিন্তু লাষ্টত কৰিব লাগিব সেইটো চিধা যোনটো যে টেংকীৰ ওচৰত যোনকেইটা বেণ্ড আছে সেই বেণ্ডকেইটাও মানে কাটিকৈ ষ্ট্ৰেট কৰিব লাগিব তেতিয়াহে মানে আমি একচুৱেল মানে হাই ফ্ল' ফ্ৰী ফ্ল' চাউণ্ড এটা পাম মানে এতিয়া কাৰণে ইমানে থাকক কাৰণ এখনৰ বেলেগ কাম আছে বডি কাম আছে চ' তেতিয়া কৰোঁতে দেখা যাব এতিয়া অলপ ঠাণ্ডা হ'বলৈ ৰখি দিছোঁ লেটছ চি চ' বাহিৰত এতিয়া বৰষুণ দি আছে মই এতিয়া গাড়ীৰ ভিতৰতে বহি আছোঁ চ' হোপফুলি বৰষুণ যদি ৰখে মই ৰেকৰ্ড কৰি দেখাম ফৰ নাও গাড়ীৰ ভিতৰতে বহি আছোঁ অলপ টাইমটো যোৱাই আছোঁ আৰু টাইমটো যোৱাই নহয় বৰষুণ দিবলৈ কাৰণে ৰখি আছোঁ চ' বাহিৰত মই ভিতৰত এইটোহে উলিয়াবি এইটোতো বহুত এইটো খেলে উই খেলা ঠিকে কৈছে ন মজা খেলে এইটো হাৱাটো ওলাই জানি গাছকেটো লাগিব পাৰি দেই এনেকৈ লগাই চাম যদি নহয় গাছকেট লাগিব ডাইৰেক্ট লগাই দিব এইটো গাছকেট আছিলে যে এইটো সেইটো কি আছে হ'ব লগাই দিব ডাইৰেক্ট এই নহয় নলগালেও হৈ যায় পাই যাবি মই ওলালে আৰু এতিয়া চাই লওক কিয় খুলিলে আকৌ সেইফালে ৱেল্ডিং কৰিব লৈছে চাবিয়া লাইনটো কেতিয়া আহে ঠিকো নাই আজি কাৰেণ্টটো পটককৈ গৈছে গ'ল আছে আমাৰ এইটো হৈ যাব ন এতিয়া নটটো লগাই এডজাষ্ট কৰি ল'ব আকৌ কাৰেণ্টটো নাই আকৌ স্পয়লাৰডাল খুলি থৈ দিছে দিছা নাই দিছা ন ফকটীয়া লাগিছে মুঠতে এইফালৰ পৰা আৰু অলপ কৰ্তললে অঁ চা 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 পিছফালৰ পৰা যে বেয়া লাগিছে বহুত উঠি থকা নিচিনা লাগিছে আকৌ ফকটীয়া লাগিছে নাই পিছফালে ধৰিছো দে পাটিটো বহুত ডাঙৰ দিছে যে পাটিটো শকত লৈছো আকৌ
এইটো হবো এইটো হবো আৰু অলপ বহিব খালি কেলে আৰু নহিব এনে কৰিব লাগিব ন এবাৰ কেলে বহিব ন বেছি ওখ হৈছে নি গ্লাছখন লাগি গলে কেলে কেলে এইটো খোলা লগত মতলব নাই ৰখি ল আমি এইটো খুলি ল কাৰণটো কেহ ঠিক আছে ৰিয়া লাল ন দে এক্সেল দিছ ফুটোৱাটো বেছি হৈছে ক্ৰেকলছটো বেছি হৈছে হ'ব ঠিকে আছে ঠিকে আছে কিবা এটা লাভ হ'ল অলপমান ক্ৰেকলছটো হৈছে ধৰক এটলিষ্ট ভাল আছেনে অঁ ওলাইছিলে এইটো গেছৰ ধোৱাটো গেছ নাই ক্ৰেকলছটো হৈছে আৰু অলপ হ'ব এতিয়া স্কলাৰডাল মাথা মৰা যাওঁ মোক ভোক লাগিছে নটা বজাতে ওলাই ডেৰটা বাজিব দুটা বাজিব স্কলাৰডাল ৰেজ হ'ল কিন্তু কি কৰিলো কৈ দিব উল্টাকৈ লগাই দিলোঁ এইটো হ'ব লাগে বাহিৰলৈ এইটো হ'ব লাগে ভিতৰত লাগে আমি উল্টাকৈ লগাই বাট হাইটটো ঠিকে আছে যাওঁ মই আকৌ ঘৰত গৈ চেঞ্জ কৰিলোঁ যি কৰিলে নে একজষ্টটো খুব বেছি এবছৰমান চলিব বোলে এনেকে যদি কৰি থাকো বোলে একজষ্ট লগোৱা হৈ গ'ল একজষ্টটো নহয় একচুৱেলি এতিয়া পূৰা ষ্ট্ৰেট হৈ আছে মই যেনেকৈ কৈছিলোঁ যে ষ্ট্ৰেট হৈ আছে একো ৰেজনেন্স চেজনেন্স নাই খালি পাইপডাল অলপ এনেকুৱা এনেকুৱা হৈ আছে কাৰণে চাউণ্ডটো অলপ আৰু অলপ বেছি ওলাব মানে অলপ ফ্লেম চিম ওলাব পাৰে এতিয়াও ওলাব পাৰে নাজানো ট্ৰাই কৰা নাই চ' খালি স্পইলাৰডাল লগালোঁ হয় হাইট বহালোঁ কেনেকুৱা লাগিলে ক'বা কিন্তু স্পইলাৰডাল উল্টাকৈ লগাব লাগিব উল্টাকৈ এতিয়া ঘৰত গৈ আকৌ হেৰি ক'ব লাগিব দেন চাগে হয় হেৰি জাৰ্ভিছ তোমাৰ এতিয়া কি ক'ব লাগিব হেৰি ক'ব লাগিব কি বুলি কয় যে স্প্লিটাৰডালত আৰু পিছফালে স্পইলাৰডালত কিবা কৰিবি নেকি স্পইলাৰডালত কিবা কৰিবি নেকি চামুৰাই ষ্টিকাৰ লগাব আছে চাফা চাচলৈ যাম চাগে চামুৰাই পেলাই লিখাম মানে স্পইলাৰডালত দেন আগফালে স্প্লিটাৰডালত অলপ ৰেড ৰেড ৰেডকৈ মানে বাউণ্ডেৰী বনাই দিম মানে বৰ্ডাৰ নিচিনা চ' এতিয়া ঘৰ যাওঁ ৰাতিপুৱা ওলাই 9টা বজাত এতিয়া অলমষ্ট 3 হ'লেই একো খোৱা নাই যাওঁ এতিয়া ঘৰলৈ দেন বাকীখিনি মই দেখাই আছোঁ অঁ চ' যোনটো মই স্প্লিটাৰ লগাম কৈছিলোঁ স্প্লিটাৰত একচুৱেলি মই পেপাৰ লগাই স্পিকাৰ লগাম কৈছিলোঁ দিনত গম পাম ৰাতি এনেকুৱা পোহৰটো আছে এইফালে এইটো চাইডে এইটো চাইডে এইটো চাইডে ইফালে ইফালে অঁ ত' ৰাতি জিলিকিছে ৰিফ্লেক্টটো কৰিব অভিয়াছলি ৰেডিয়াম হয় যেতিয়া দিনত গম পাম কিন্তু এইটো স্পিকাৰটো লগোৱাৰ পাছৰ পৰা এতিয়া অলপ বস্তুটো শকত শকত লাগিছে একচুৱেলি ইমান শকত নাছিলে হোম মেড আছিলে বুলি যে বৰ্ড এখন এখন ইউজ কৰিলোঁ আমি শকত নকৰিছিলোঁ ত' এতিয়া শকত হ'ব লাগিছে ত' বৰ্তমান এতিয়া নেক্সট হৈছে এইটো চামুৰাই বুলি স্পিকাৰটো উলিয়াই আনিলোঁ এইটো লগাম একচুৱেলি স্পইলাৰডাল ৰেজ কৰাৰ পাছত স্পইলাৰডাল অলপ এনেকুৱা হৈ আছে ত' এইটো যেনেকৈ এলেক্সৰিয়ে যে ড'ণ্ট পেনিক বুলি লিখি থৈ দিছিলে যে আমি ইয়াত সেইটো কাৰণে চামুৰাই লিখিম চামুৰাইটো লগাই লওঁ তো বৰ্তমান মই লগাই লওঁ একেবাৰে এতিয়াতো ৰাতি একো অৰ্থ নাই ভিডিঅ' চিডিঅ' কৰা লগাই লওঁ প্ৰথমতে
दिन निजिलिगे रातिओ तो कनसन निजिलिगे निजिलिगे स्पॉइलर तो बनी गल मजा लगे पिछफाल एकदम पूरा जिलिकी गई रिफ्लेक्ट कर एक्चुअली यू फ्लेश लाइट जिलिकी से बिना फ्लेश अंधार जा इतना भल लगे रानिंग गई थी ना गाड़ी मस्ती लगे मैंने मैं इ्लेश जल्स फ्लेश जल अलग सैड ले जाना गाड़ी ऊर जा गाड़ी सैड ले जाड चलि गई थे भल लगे इतना देख पूरा रेडियम नेडियम चलि गई थे भल लगे जीत स्पॉइलर बेक साइड पर देखिए बाकी थे बाकी थे किनो बाकी थे विलनाट्स आज विलनाट्स क्या जो मैं भिडियो इनक्लूड कर दीम जो ना भिडियो इतने सामरणी सो लग्न सग्न लगे दिल हाँ तो लग्न लगा पास लग्न लगा पास फ्लाई बाय भिडियो कर दीसो एग्जस्ट तो फ्लाई बाय कारण है एग्जस्ट लगा फ्लाई बाय लगे सो फ्लाई बाय बहुत भीड़ आको को लबे दिकदार आए बारे बड़ी लब लगे एक्चुअली सिंगल सीट नॉब कैन चेंज द गियर कॉन्फ़िगरेशन भाल लगे और प्राय लुक तो भाल लगे और बाहर जो रेड आस भर ब्लू कर कारण आस फ्यूचर गम पा और कैमरा मैन रखी दिया लोकेशन चेन्ज अलग डांगर रास्ता इतना अलग बी सी कम हम बहुत कोमल रे आनकाले इतने टान टान लगे इतना ऊपर पर गई तो इन साधारण हेरी तो इन डिफरेन्स दी दिखे मा कसम नतुन गियर बक्स निचना लगे मा कसम गियर लगे ना गमे पा रे वेट फॉर द डाउनशिप डाउनशिप तो बहुत कोमल हो गल मा कसम सालिया डाउनशिप दियो भाल लगे वन मोर लास्ट डाउनशिप की फुटी से डाउनशिप दी गम फिले न रे आगते जो मैं झटका तो पासी ने इतना तो डाउनशिप दी भाल डाउनशिप दी ओके माने इतिया गाय खन रे कष्ट होआ नै चला माने डाउनशिप ते कष्ट न पाबी इतिया होइ या ओके थैंक यू फॉर वाचिंग मोर अपडेट्स विल बी कमिंग प्लीज कंसीडर सब्सक्राइबिंग आर बहुत कोली होगल धरबो पाने आ सीन ए ओन दिस कॉल आवर लाइफ
cost me about like 3K. Look, I can't.